বন্ধু সকল মোৰ নাম ৰেকিব আফ্ৰিদি মোৰ চেনেলত আপোনালোকক আকৌবাৰ স্বাগতম জনাইছোঁ তো বন্ধু সকল যদি আপোনালোকে মৰিয়নি মানে জৰহাট মৰিয়নিৰ ইণ্ডিয়ান আৰ্মিৰ বাবে আপোনালোকে এপ্লাই কৰিছিলে তেতিয়া হলে আপোনালোকৰ বাবে এটা সুখ খবৰ এডমিট কাৰ্ড আপোনালোকৰ ডাউনলোড হৈ গৈছে বৰ্তমান কেনে ধৰণে ডাউনলোড কৰিব লাগে কি কি প্ৰক্ৰিয়াৰে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব কেনেকে এফিডেভিটখন ডাউনলোড কৰিব লাগিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম তাৰ আগতে যদি আপোনালোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহলে ছাবস্ক্রাইব কৰি লওক আৰু সাইডত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰিব তেতিয়া মই যেতিয়া নতুন নতুন ভিডিও আপোনালোকলৈ প্ৰভাইড কৰিম তেতিয়া আপোনালোকে নটিফিকেশ্যন পাই যাব আৰু যদি মোৰ ভিডিওটো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আহক ভিডিওটো আৰম্ভ কৰোঁ তো বন্ধুসকল মই আপোনালোকক দেখাম যে জৰহাট মৰিয়নি যিখন এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব পাৰিব মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম আপোনালোকক শিকি লওক সদায় লোকৰ আশাত নাথাকিব আপোনালোকক নিজে শিকি লওক মই সেইকাৰণে আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম কেনেধৰণে আপোনালোকে ডাউনলোড কৰিব পাৰিব তো প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি লওক মই ইউজ কৰিছোঁ গুগল ক্ৰোম তাত আপোনালোকে টাইপ কৰিব লাগিব জইন ইণ্ডিয়ান আৰ্মি এনেকৈ জইন ইণ্ডিয়ান আৰ্মি আপোনালোকে টাইপ কৰি লৈ চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত এনেধৰণে এটা ইণ্টাৰফেচ খোল খাব যিটো ধৰক মই আপোনালোকক সুবিধাৰ্থে ডেস্কটপ ছাইট কৰি দিছোঁ তেতিয়া আপোনালোকে দেখাত সুবিধা হ'ব ঠিক আছে তো এনেকৈ ধৰক আহিব তাৰপিছত যিটো ইণ্ডিয়ান আৰ্মি যিটো অফিচিয়েল ৱেবছাইট হয় এইটো হ'ল ইণ্ডিয়ান আৰ্মি যিটো অফিচিয়েল ৱেবছাইট এইটো অফিচিয়েল ৱেবছাইট কিন্তু আপোনালোকে যেতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰিব লাগে তেতিয়া আপুনি ডাইৰেক্ট এইটো লগ ইন হ'ব বিচাৰিব তেতিয়া আপুনি খুলিব পাৰিব ভালকৈ আপুনি ইয়াত ডাইৰেক্ট ক্লিক কৰক ক্লিক কৰাৰ পিছতে ডাইৰেক্ট এনেকৈ আহি যাব আপোনাৰ তেতিয়াহ'লে এনেকৈ যেতিয়া আহি যাব তেতিয়া আপুনি ইয়াত যিটো লিখা আছে ইয়াত এইটো ইমেইল আছে পাছৱৰ্ড আছে এইটো মোৰেই হ'ব এইটো বাদ দিছোঁ এইটো পাছপোৰ্টটো এই কি আছে একো নাই ইয়াত আপোনালোকৰ নিজৰ যিটো ইমেইল আছে সেই ইমেইলটো আপোনালোকে ইয়াত টাইপ কৰিব মই এইটো এপ্লাইটো কৰিছিলোঁ যিহেতু আপোনালোকক দেখাবৰ কাৰণে অনলাইন এপ্লাই কেনেকৈ কৰে সেইটো দেখাবৰ কাৰণে এইটো মই অনলাইন কৰিছিলোঁ তাৰ এডমিট কাৰ্ড আহি গৈছে কিন্তু সেইটোত মই যাব নোৱাৰিম বৰ্তমান কাৰণ মোৰ ডিষ্ট্ৰিক্ট মৰিগাঁও হয় মই যোৰহাটত এপ্লাই কৰিছোঁ মই এইটো ফেক এপ্লাই কৰিছোঁ জাষ্ট আপোনালোকে কেনেধৰণে এপ্লাই কৰে তাতো দেখাবৰ কাৰণে মই এপ্লাই কৰিছিলোঁ চ' মই পাছপোৰ্টটো মাৰি লওঁ তো বন্ধুসকল ইয়াত আপোনালোকে যিটো ইমেইল আছে সেইটো ইমেইল মাৰিব তাৰ তলতে যিটো পাছপোৰ্ট আছে সেইটো পাছপোৰ্ট টাইপ কৰিব তাৰপিছত ইয়াত যিটো কেপচাৰ আছে আপুনি ইয়াত টাইপ কৰি দিব যদি কিবা কাৰণত আপোনালোকে পাছপোৰ্ট বা ইমেইল আইডি যদি আপোনালোকে কিবা কাৰণত পাহৰি গৈছে তেতিয়াহ'লে মই তাৰ বাবেও ভিডিঅ' বনোৱা আছে আপোনালোকে চাই পেলাই আপোনালোকে আনি ল'ব পাৰিব তাৰপিছত এতিয়া যি লগ ইন আছে লগ ইনটোত ক্লিক কৰিব লগ ইনটোত ক্লিক কৰাৰ পিছতে আপোনালোকক এনেধৰণে এটা ইণ্টাৰফেচ খোলা খাব যিটো আপোনাৰ ধৰক ছাইটটো এতিয়া যেতিয়া আপোনালোকে এপ্লাই হ'ব এইবিলাকত এপ্লাই আহিব এতিয়া মই আপোনালোকে এডমিটখন কেনেকৈ ডাউনলোড কৰে সেইটো আপোনালোকক দেখাই দিম তাৰ বাবে আপোনালোকে এনেকৈ ছাইডত চাব যিটো এতিয়া এডমিট কাৰ্ড বুলি লিখা আছে আপুনি লিখিছে এডমিট কাৰ্ড এইটো এডমিট কাৰ্ডটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ এখন চাওক এনেকৈ এনেধৰণে আহিব এডমিট ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণে আহিব যিটো আপোনালোকৰ লিখা থাকিব ইয়াত আছে আপোনাৰ ৰোল নম্বৰ চোল নম্বৰ এইবিলাক লিখা আছে যি ডিউটিত মই এপ্লাই কৰিছিলোঁ ইয়াত জেনেৰেল ডিউটিত মই এপ্লাই কৰিছিলোঁ ফেক এপ্লাই কৰিছিলোঁ হ'লেও জেনেৰেল ডিউটিত কৰিছিলোঁ তাৰপিছত ইয়াত লোকেশ্যন মানে ৰেলীটো ক'ত হ'ব এইটো ৰেলীটো হ'ব মৰিয়নিত হ'ব আৰু ৰেলীটো যিটো ডেট হয় এইটো 2-3 মানে 2 মাৰ্চত এইটো ৰেলী হ'ব 2 মাৰ্চৰ পৰা 9 মাৰ্চলৈ ৰেলীটো চলিব এতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰিব হ'লে আপোনাৰ ছাইডত যিটো এইটো প্ৰিণ্ট বুলি অপশ্যন আছে সেই প্ৰিণ্টত ক্লিক কৰিব প্ৰিণ্টত ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিখন এডমিট কাৰ্ড এইখন চাওক মোৰ যিখন এডমিট কাৰ্ড ডাউনলোড হৈ গৈছে কিন্তু এইখন এডমিট কাৰ্ড ভেলুৱেবল নহয় মই এখন জাষ্ট আপোনালোকে এপ্লাই কৰি দেখাইছিলোঁ কেনেধৰণে এপ্লাই কৰে আপোনালোকক দেখাইছিলোঁ তাৰ বাবেহে এখন আহিছে তাৰ বাবে আপোনালোকক একেই হ'ব আপোনালোকৰ যিটো ৰানিঙৰ যিটো ৰিপৰ্টিং টাইম হ'ব মানে আপুনি ৰাতিপুৱা লাইনত কেইটা বজাত খাৰা হ'ব চাৰে 3 বজাত আপুনি ৰাতিপুৱা লাইনত খাৰা হ'ব লাগিব এইটো লিখি দিছে তাৰ বাবে এইবিলাক ধৰক এড্ৰেছবিলাক এনেকৈ থাকিব তাৰপিছত এইখন ডাউনলোড কৰিব হ'লে আপুনি এইটো দেখিছে চুকত যিটো আছে ডাউনলোডৰ অপশ্যন আছে এইটো দেখিছে আপুনি সেইটোত চিম্পলি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে
অটোমেটিক ইয়াত ডাউনলোড দেখাইছে, আপুনি ইয়াত ডাউনলোড হৈ গ'ল। মোৰ যিখন ধৰা এডমিট কাৰ্ডখন এখন ডাউনলোড হৈ গৈছে, এখন দেখিছেনে, এখন মোৰ এডমিট কাৰ্ড এখন ডাউনলোড হৈ গৈছে অলৰেডি, ঠিক আছে। তাৰপিছত আপোনালোকে বেক হৈ যাব। তাৰপিছত আপোনালোকে যিটো এখন আপোনালোকে যেতিয়া ৰেলীৰ কাৰণে যাবলৈ হ'লে এখন এফিডেভিট লাগে ন, সেই এফিডেভিটখনৰ যিটো মানে সেই কপিটো আপুনি ইয়াত চাওক, ইয়াত এফিডেভিট বুলি লিখা আছে, এইটো দেখিছেনে এফিডেভিট। আপোনালোকে ইয়াত এফিডেভিটত ক্লিক কৰিব, ক্লিক কৰাৰ পিছতে এনেধৰণে আহিব। তাৰপিছত আপুনি এইটো দেখিছে ছোলজাৰ জেনেৰেল ডিউটি, এইটো দেখিছেনে, ইয়াত এনেকৈ আপোনালোকো আহিব, এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে এনেধৰণে এখন আপোনালোকে এফিডেভিটখন আহি যাব, দেখিছে। ইয়াত আপোনালোকৰ সকলো নাম এড্ৰেছ সকলোবিলাক থাকিব। এনেকৈ এখন এফিডেভিটখনো ঠিক এনেধৰণে এইটোত ক্লিক কৰি পেলাই আপোনালোকে ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি লৈ এটা উকিলক দি কেনেকৈ উলিয়াব লাগে, মই তাৰ প্ৰক্ৰিয়াটো কেনেধৰণে এফিডেভিট উলিয়াই মই পুৰা ষ্টেপ বাই ষ্টেপ আপোনালোকক কৈ দিছোঁ। আপোনালোকে ভিডিঅ'টো চাই ল'ব, মই ডিছক্ৰিপশ্যনত তলত লিংক দিম। আৰু এইটো যিটো আপোনালোকে এডমিট ডাউনলোড কৰে তাৰ যিটো লিংক হয় ডাইৰেক্ট আপোনালোকে আপোনালোকৰ, মই এইটো লিংক আপোনালোকৰ ভিডিঅ' তলত যেনেকৈ ডাউনলোড কৰা লিংকটো আপোনালোকক দি দিম, ডাইৰেক্ট আপোনালোকে লগ ইন হৈ ডাউনলোড কৰিব পাৰিব। তাৰ লিংকটো মই ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনত দি দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ছাইডত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰিব, মই যেতিয়া নতুন নতুন ভিডিঅ' আপোনালোকক আপডেট কৰিম আপোনালোকে তাৰ ন'টিছ পাই যাব।